কেনেকৈ আপোনালোকৰ নিশ্চয় ভালেই। আৰু ইয়াত দেখিছে এতিয়া মই বনাই আছো মাংস, আৰু কি মজা মাংস বনাই আছে ন, টেষ্টি টেষ্টি মাংস। আৰু এতিয়া মাংস হ'লে আৰু আৰু আজি ভাবিছোঁ যে ফ্ৰেণ্ডছ, তাৰমানে ভাবিছোঁ সদায়তো ভাতেই খাওঁ, তাৰ আজি ভাবিছোঁ অকণমান বেলেগ বুলি, মানে বেলেগ মানে আৰু পুৰি খাওঁ বুলি, সেইকাৰণে পুৰিয়ে বনাই দিলোঁ। আৰু ইয়াত দেখিছে পুৰি আৰু বনোৱা হৈয়ে গ'ল, আৰু এতিয়া বাচ্চাবিলাকক দি আছোঁ। এতিয়া মই অকণমান পাছত আৰম্ভ কৰি দিম, আৰু মানে খাওঁ খাওঁ লাগিছে, মানে কেতিয়া খাব পাৰোঁ আৰু, বাচ্চাবিলাক বিয়া হ'লে আৰু আৰম্ভই কৰি দিম ফ্ৰেণ্ডছ। আৰু এতিয়া মই লৈয়ে ল'লোঁ, আৰু এতিয়া টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে মাংসটো আৰু পুৰিৰ লগত কেনেকুৱা লাগিব। আৰু এতিয়া ঠাণ্ডা দিনটো বহুত পৰিছে ঠাণ্ডা, সেইটো কাৰণে ভাবিছোঁ যে পুৰি আৰু মাংস ভালেই লাগিব, সেইটো কাৰণে এতিয়া খাই দিলোঁ। আৰু মজা হৈছে মাংস আৰু পুৰি, ভাল লাগিছে খাই কিনা। আৰু ভাবিছোঁ যে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি, সেইটো কাৰণে একদম শ্বৰ্ট শ্বৰ্ট ব্লগ বনাই দিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব আৰু ফলো কৰিব পেজত। আৰু এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ ফ্ৰেণ্ডছ, বাই বাই।